नमस्कार आपोनालोकर घर तो सागे निश्चय करेन्ट आसे नहय जानो आजिखालि कार घर करेन्ट ना थाके जार घर करेन्ट नासिले सरकारे तेनलोक करेन्ट दि दिले तो बन्धु बान्धवी सकल एतिया कथा तो होल जे जदि आपोनालोकर घर करेन्ट आसे तेने होले आपोनालोकर करेन्ट तो काटि दिबो पारे 15 जुलाइर आगत जदि आपोनालोके सरकारर एई नियम तो नामाने तेने होले आपोनालोकर करेन्ट तो काटि दिबो तो बंधु बान्धवी सकल सेई नतुन नियम तो नो कि नियम आपोनालोके पालन करिबो लागिबो सरकारर मय जे इयार बिषय देखम गदिके मय श्रीपाञ्जी गुआ आपोनालोके साइ आसे आपोन न्यूज आहा आरम्भ करू आजिर भिडिओ तो बंधु बान्धवी सकल भिडिओटोर आरम्भणिते आपोनालोकक एटा रिक्वेस्ट करिबो बिचारु जदि भिडिओटो भाल लागे लाइक एटा करिबो भाल लागिले बारो एटा लाइक करिबोय तथापितो कोइ मनत पलाइ दिसु बहुलोके पाहरि जाय गदिके लाइक एटा करि थै जाबो लगते कमेन्ट करि जनकसुन बारो आपोनालोकर घरत करेन्ट आसे ने नाय कमेन्ट करि जनाबोलै ना पाहरिबो आरो एखिनिते एटु कमेन्ट करि जनाबो आपोनालोकर घरत दिनटुत किमान घण्टा करेन्ट थाके हेतु कमेन्ट करि जनाबोलै ना पाहरिबो आमार फाले बारो करेन्ट थाके जथेष्ट परिमाणे किन्तु राति बर डिस्टार्ब दिए আপোনালোকৰ তাত কেনেকুৱা পৰিস্থিতি কমেন্ট কৰি জনাই যাব তো বন্ধু বান্ধৱী সকল খবৰটো হ'ল যে আজিকালি কি হৈছে সকলোবোৰ কাম ডিজিটেল কৰিবলৈ চাইছে আমাৰ গোটেই চিষ্টেমটো মানে ডিজিটেল কৰিবলৈ চাইছে সেয়া কাৰেণ্ট বুলিয়েই নহয় যিকোনো বস্তু চাবচোন আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ডটো মাৰি দিলে আপোনালোকে ক'ত ক'ত কি কৰি থোৱা হৈছে সকলোবোৰ গম পায় ভোটাৰ কাৰ্ড আপোনালোকে অনলাইনৰ জৰিয়তে ডাউনলোড কৰিব পাৰে মুঠতে আজিকালি সকলোবোৰ চিষ্টেম অনলাইন নহয় জানো আপোনালোকৰ ৰেচন কাৰ্ডখন অনলাইন আপোনালোকৰ সেয়া ড্ৰাইভিং লাইচেন্সখন অনলাইন মুঠতে সকলোবোৰ বস্তু অনলাইন গতিকে ইলেক্ট্ৰিচিটি এই বস্তুটো অনলাইন হয়তো কৰিব বিচাৰিছে চৰকাৰে অলৰেডি অনলাইন হৈ আছেই কিন্তু বহু লোকৰ অনলাইন নাই গতিকে সেই ব্যৱস্থাটো হয়তো অনলাইন কৰিব বিচাৰিছে চৰকাৰে আৰু যাৰ বাবে নেকি আপোনালোকক 15 জুলাইৰ ভিতৰত আপোনালোকৰ কনজিউমাৰ নাম্বাৰটোৰ লগত আপোনালোকৰ মোবাইল নাম্বাৰটো লিংক কৰিবলৈ কৈছে মানে আপোনালোকৰ কনজিউমাৰ নম্বৰটোৰ আপোনালোকৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ কৰিবলৈ কৈছে তো বন্ধুসকল তেতিয়া কি হ'ব আপোনালোকৰ ঘৰত আৰু ঘৰে ঘৰে আহি বিল দিবহি নালাগে আপোনালোকৰ বিল কিমান আহিছে আপোনালোকে মাহত SMS পাই যাব আপোনালোকৰ মোবাইলত আৰু তাৰ পাছত আপোনালোকে আৰামছে কলৈকো নোযোৱাকৈ আপোনাৰ মোবাইলতে গুগল পে Amazon পে এনেধৰণৰ যিমানবোৰ নেকি অনলাইন মেথড আছে সেইবোৰ ব্যৱহাৰ কৰি আপোনালোকে আপোনালোকৰ কাৰেণ্টৰ বিলটো পেমেণ্ট কৰিব পাৰিব আৰু চৰকাৰে হয়তো সেইবাবেই এই ব্যৱস্থাটোক অনলাইন কৰিব বিচাৰিছে আৰু যাৰ কাৰণে আপোনালোকক 15 জুলাইৰ আগত আপোনালোকৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ কৰিবলৈ কৈছে আৰু যদি আপোনালোকে ৰেজিষ্টাৰ নকৰে তেতিয়া বোলে আপোনালোকৰ কাৰেণ্টটো কাটি দিব বুলি জনাইছে বিদ্যুৎ বিভাগৰ তৰফৰ পৰা গতিকে বন্ধু বান্ধৱীসকল কাৰেণ্ট পাবলৈ হ'লেতো আপোনালোকে মোবাইল নম্বৰটো লিংক কৰিবই লাগিব কিয়নো আজিকালি কাৰেণ্ট নাথাকিলে এনেকুৱা হয় জীৱনটো নচলা যেন লাগে কাৰণ কাৰেণ্ট নাথাকিলে মোবাইল নচলে মোবাইল নচলাৰ লগে লগে আপোনালোকে মানে কি মোবাইলটো যদি এদিন হাতত এদিন নহয় 10 মিনিটো যদি হাতত নাথাকে এনেকুৱা লাগে যেন আমি কিবা এটা হেৰুৱাইছোঁ নেকি কিবা এটা খালী খালী অনুভৱ হয় নহয় জানো তো সেইবাবে কাৰেণ্টটো আমাক প্ৰয়োজনীয় তো সেইকাৰণেই আপোনালোকে আপডেট কৰিব লাগিব আপোনালোকৰ কনজিউমাৰ নাম্বাৰটোৰ লগত মোবাইল নম্বৰটো এই ভিডিঅ' ডেছক্ৰিপশ্যনত ডাইৰেক্ট লিংকটো দিয়া আছে সেই লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা ৱেবছাইটত যাব APDSLৰ আৰু সেই ৱেবছাইটটোত যোৱাৰ পাছত প্ৰথমেই আপোনালোকে কনজিউমাৰ নাম্বাৰটো এণ্টাৰ কৰিব লাগিব মানে যিটো নেকি কাৰেণ্টৰ বিলত আপোনালোকৰ বিল নাম্বাৰ আছে সেই নম্বৰটো আৰু মিটাৰৰ নম্বৰটো সেইটো এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পাছত বাকী প্ৰচেছখিনি আপোনালোকে পাছে পাছে পাই গৈ থাকিব একদম পূৰা চিম্পল পদ্ধতি হয় এই ভিডিঅ' ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ গতিকে আপোনালোকে তাত গৈ এপ্লাই মানে কি আপডেট কৰি ল'ব আৰু জানিব পৰা মতে মানে জানিবলৈ দিছে APDSLৰ তৰফৰ পৰা প্ৰায় 64 লাখতকৈ অধিক লোকে এতিয়ালৈকে মানে মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কৰা নাই আৰু যদি তেওঁলোকে ৰেজিষ্টাৰ নকৰে 15 জুলাইৰ ভিতৰত তেওঁলোকৰ কাৰেণ্টটো কাটি দিব বুলি কৈছে তো আপুনি বাৰু কৰিলে নে নাই কৰা কমেণ্ট কৰি জনাব আৰু যদি নাই কৰা তেনেহ'লে সোনকালে কৰি লওক তো বন্ধুসকল বৰ্তমান জনাবলগীয়া ইনফৰ্মেশ্যনটো এইটোৱে আছে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব পুনৰ ভিডিঅ' লগ পোৱাৰ বৰ্তমান বিদায় মাগিছোঁ ধন্যবাদ জয় অসম।